মাই ডিয়েৰ ফ্ৰেণ্ডছ এণ্ড ষ্টুডেণ্টছ আজি মই এই ভিডিঅ'টোত ক্লাছ টেনৰ মেটছৰ চেপ্তাৰ এইটৰ এক্সাৰচাইজ এইট পইণ্ট ফ'ৰৰ কুৱেশ্যন নম্বৰ ফাইভৰ থাৰ্ড আৰু ফ'ৰ্থ পাৰ্টটো কৰাম আৰু ইয়াৰ আগৰ ভিডিঅ'বোৰত মই এই কুৱেশ্যনৰ ফাৰ্ষ্ট আৰু ছেকেণ্ড পাৰ্ট কৰাই দি দিছোঁ যিকেইটা লিংক তোমালোকে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত পাই যাবা চাই ল'বা এতিয়া অহা কুৱেশ্যনটো ষ্টাৰ্ট কৰোঁ চোৱা কুৱেশ্যনে কি কৈছে তলৰ অৱেধকেইটা প্ৰমাণ কৰা যদিহে ইয়াৰ কোনবিলাক সূক্ষ্ম কোন আৰু যাৰ বাবে অবেধকেইটা সংজ্ঞাবদ্ধ হয় চোৱা কুৱেশ্যনে আমাক কৈছে প্ৰমাণ কৰিবলৈ তেনেহ'লে চোৱা এইটো কেনেকুৱা প্ৰমাণ কৰিম হয় আমি লেফ্ট চাইডক লৈ পেলাই ৰাইট চাইডৰ নিচিনা দেখুৱাই দিম নহ'লে ৰাইট চাইডক লৈ পেলাই লেফ্ট চাইডৰ নিচিনা দেখুৱাই দিম তেনেহ'লে প্ৰমাণ হৈ যাব যে দুয়ো ছাইড সমান তেনেহ'লে চোৱা মই লেফ্ট চাইডটো লৈছোঁ আৰু এই লেফ্ট চাইডটোক মই ৰাইট চাইডৰ নিচিনা দেখুৱাই দিম তেতিয়াহ'লে আমাৰ প্ৰমাণ কমপ্লিট হৈ যাব এতিয়া চোৱা আমি জানো কচৰ ওলোটা চেক হয় আৰু কচেকৰ ওলোটা মানে চাইনৰ ওলোটা কচেক হয় তেনেহ'লে প্ৰথমতে আমি টেন আৰু কট এইবোৰক ছাইন আৰু কচত নিব লাগিব তাৰপিছত চেক আৰু কচেকত নিম তেনেহ'লে চোৱা আমি এটা সূত্ৰ জানো চোৱা টেন তিতা ইকুৱেল চাইন তিতা বাই কচ তিতা আৰু কট তিতা ইকুৱেল কচ তিতা বাই ছাইন তিতা আৰু এইখিনিত নিয়াৰ কাৰণ হ'ল চোৱা আমি প্ৰমাণত চেক আৰু কচেক দেখুৱাব লাগে চাইনৰ ওলোটা কচেক হয় আৰু কচৰ ওলোটা চেক হয় এই সকলোকেইটা সূত্ৰৰ বিষয়ে মই বেলেগ এটা ভিডিঅ'ত ডিছকাছ কৰি লৈছোঁ তোমালোকে ভিডিঅ'টোৰ লিংক ডিছক্ৰিপশ্যনত পাই যাবা চাই ল'বা এতিয়া এইখিনি এপ্লাই কৰোঁ ইয়াতে চোৱা ইতিমধ্যে মই দেখুৱাইছোঁ টেনক আমি চাইন তিতা বাই কস্তিতা লিখিব পাৰোঁ তেনেহ'লে টেনক মই চাইন তিতা ডিভাইডেড বাই কষ্টিতা বুলি লিখি আছোঁ আৰু তলত চোৱা ওৱানৰ ওৱান ৰাখোঁ মাইনাছৰ মাইনাছ ৰাখোঁ ক তিতাক মই চোৱা টেনৰ ওলোটা কট হয় তেনক যদি মই চাইন তিতা বাই কষ্টিতা লিখিব পাৰোঁ কটক মই কস্তিতা বাই চাইন তিতা লিখিব পাৰিম মানে ওলোটাই দিলে হৈ যাব তেনেহ'লে কটৰ ঠাইত মই কস্তিতা ডিভাইডেড বাই চাইন তিতা লিখি দিছোঁ তাৰপিছত প্লাছ আছে প্লাছ সিচেইটো এনেকুৱা কৰোঁ চোৱা কট তিতাক মই কস্তিতা বাই চাইন তিতা লিখিব পাৰিম সূত্ৰটো মই দেখুৱাইছোঁ কস্তিতা বাই চাইন তিতা লিখি আছোঁ কস্তিতা ডিভাইডেড বাই চাইন তিতা ছ' এনেকুৱা আমি লিখিব পাৰোঁ ছ' টেনক আমি চাইন তিতা বাই কস তিতা লিখিব পাৰোঁ কটক আমি কস্তিতা বাই চাইন তিতা লিখিব পাৰোঁ এইখিনি মুখস্থ কৰি ল'বা আৰু তলত ওৱান আছে মাইনাছ আছে টেন টেনক আমি চাইন তিতা বাই কস্তিতা লিখিব পাৰোঁ ইয়াতো লিখিছিলোঁ চাইন তিতা ডিভাইডেড বাই কষ্টা এতিয়া ছ' ওপৰত চাইন তিতা বাই কষ্টিটা যেনেকুৱা আছে তেনেকুৱা ৰাখোঁ চাইন তিতা ডিভাইডেড বাই কষ্টা আৰু তলত চোৱা এইখিনি এটা বগ্নাংশত নাই ওপৰত এটা বগনাংশত আছে লিখি দিছোঁ তলৰখিনিক মই লখাগু লৈ পেলাই এটা বগ্নাংশত লৈ আহোঁ চোৱা ইয়াৰ তলত একো নাই মানে ওৱান ওৱান আৰু চাইন তিতাৰ লখাগু চাইন তিতা হ'ব চাইন তিতা তাৰপিছত চোৱা ইয়াৰ তলত একো নাই মানে ওৱান বুলি কৈছিলোঁ নহয় ওৱান চাইন তিতাত চাইন তিতা বাঢ়য যাব চাইন তিতা গৈ ওপৰত ওৱান আছে ওৱানত পূৰণ হ'লে চাইন তিতা একগুণ চাইন তিতা হ'ব তাৰপিছত মাইনাছ আছে মাইনাছ চাইন তিতা চাইন তিতাত একবাৰ যাব এক গৈ কস্তিতাত পূৰণ হ'লে কস্তিতা একগুণ কস্তিতা হ'ব তাৰপিছত ছ' ইয়াতে প্লাছ আছে প্লাছটো দিলোঁ তাৰপিছত ইয়াতো তেনেকুৱা ওপৰতো ছেইম ৰাখোঁ কস্তিতা বাই চাইন তিতা আৰু তলত এইখিনি লখাগু লৈ লওঁ ইয়াৰ তলত একো নাই মানে ওৱান ওৱান আৰু কস্তিতাৰ লখাগু কস্তিতাই হ'ব ছ' ইয়াতে একো নাই মানে ওৱান বুলি কৈছিলোঁ ওৱান কস্তিতাত কস্তিতা বাৰ যাব কস্তিতা গৈ একত পূৰণ হ'লে কষ্টিতা এক গুণ কষ্টিতা হৈ যাব তাৰপিছত মাইনাছ আছে মাইনাছ তাৰপিছত ইয়াতে কস্তিতা কস্তিতা কষ্টিতাত একবাৰ যাব এক গৈ চাইন তিতাত পূৰণ হ'লে চাইন তিতা এক গুণ চাইন তিতাই হ'ব এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল এইটো ওপৰত এটা বগ্নাংশ আছে তলত এটা বগ্নাংশ আছে এনেকুৱা থাকিলে কি হয় ওপৰৰ বগ্নাংশত ওপৰতটো ওপৰত থাকি যায় মানে চাইন তিতা এনেকুৱা হৈ যাব আৰু ওপৰৰ তলতটো তলত নামি যায় যেনেকুৱা ইয়াতে কস্তিতা নামি গৈছে আৰু তলৰ যিটো বগ্নাংশ আছে তলৰ তলতটো উলটি পেলাই ওপৰত যায়গৈ তলৰ তলত চাইন তিতা আছে ওলটি ওপৰত যাবগৈ চাইন তিতা আৰু তলৰ ওপৰত যিখিনি আছে এইখিনি তলতেই থাকি যায় যেনেকুৱা চাইন তিতা মাইনাছ কস্তিতা তলত থাকি যাব চাইন তিতা মাইনাছ কস্তিতা তলত থাকি গ'ল তাৰপিছত প্লাছ আছে প্লাছ এইখিনিকো এনেকুৱা কৰিম ওপৰৰ ওপৰতটো ওপৰত থাকি যাব ওপৰৰ বগনাংশৰ ওপৰতটো ওপৰত কস্তিতা ওপৰত আৰু ওপৰৰ তলতটো তলত নামি যাব চাইন তিতা তলত নামি যাব আৰু তলত যিটো বগনাংশ আছে তলৰ তলতটো ওলটি ওপৰত যাবগৈ যেনেকুৱা ইয়াতে কৰিছিলোঁ কষ্টিতা ওলটি ওপৰত যাবগৈ কস্তিতা হৈ যাব আৰু তলৰ ওপৰতটো তলতে থাকি যাব যেনেকুৱা কস্তিতা মাইনাছ চাইণ্টা তলত থাকিব কস্তিতা মাইনাছ চাইন তিতা ইয়াতে চোৱা ছাত্ৰ ছাত্ৰীসকল চাইন তিতা ইন্টু চাইন তিতা চাইন স্কুৱাৰ তিতা হৈ যাব ওপৰত তলত চোৱা ইয়াতে কষ্ট তিতা আছে ৰাখি দিওঁ কষ্টা আৰু এইটো যেনেকুৱা আছে তেনেকুৱা ৰাখোঁ চাইন তিতা মাইনাছ কষ্ট তাৰপিছত ইয়াতে চোৱা ছাত্ৰ ছাত্ৰীসকল ইয়াতে চাইন তিতা মাইনাছ কষ্টিটা আছে তাতো চাইন তিতা আছে কচ তিতা আছে কিন্তু ইয়াতে চাইন তিতা প্লাছৰ তাতে চাইন তিতা মাইনাছৰ ইয়াতে কচ তিতা মাইনাছৰ ইয়াতে কচ তিতা প্লাছৰ এতিয়া মই সমান কৰিবলৈ হ'লে মই এই মাইনাছটো যদি মই কমন লৈ লওঁ তেনেহ'লে প্লাছৰখিনি মাইনাছ হৈ যাব আৰু মাইনাছৰখিনি প্লাছ হৈ যাব যেনেকুৱা কচ মাইনাছৰ হৈ যাব প্লাছৰ আছে যেতিয়া ইয়াতো কচ মাইনাছৰ মিলি যাব ছাইন মাইনাছৰ আছে এইটো প্লাছৰ হৈ যাব ইয়াতো চাইন প্লাছৰ আছে মিলি যাব তেনেহ'লে মাইনাছ কমন লৈ লওঁ ছ' ইয়াৰ পৰা যদি মই মাইনাছ কমন ওলাওঁ মাইনাছে এই মাইনাছটো আহি এই প্লাছৰ লগত লাগি পেলাই মাইনাছে প্লাছ এইটো মাইনাছ হৈ যাব আৰু বাকী চোৱা তলতে এই চাইনটো চাইন তিতা যেনেকুৱা আছে তেনেকুৱা থাকি যাব আৰু চোৱা মাইনাছটো কমন লোৱাৰ পিছত কচটো মাইনাছৰ হৈ গৈছে নহয় প্লাছৰ আছিল মাইনাছৰ হৈ গৈছে এইটো পিছত লিখিম আৰু ছাইনটো প্লাছৰ হৈ গৈছে প্লাছতো আগত লিখি দিওঁ চাইন তিতা মাইনাছ কছ তিতা আৰু চোৱা ওপৰত কচ তিতা ইনটো কচ তিতা আছে তেনেহ'লে কচ স্কুৱেয়াৰ তিতা হৈ যাব তাৰপিছত চোৱা এতিয়া কি কৰিম মই এই দুয়োটাৰ লখাগু ল'ম লখাগু লৈ পেলাই একেটা বগ্নাংশত আনিবলৈ চেষ্টা কৰি আছোঁ চোৱা চোৱা ছাত্ৰ ছাত্ৰীসকল এই দুয়োটাৰ পৰা মই লখাগু ল'লে ইয়াতে কচ আৰু ছাইন বেলেগ বেলেগ দেখি আছোঁ কচ আৰু ছাইনটো লিখি দিম কচ তিতা আৰু ছাইন তিতা আৰু বাকী চোৱা এই দুয়োটা ছেইম আছে তেনেহ'লে দুটা এটা লিখিব লাগিব নহয় ছাইন তিতা মাইনাছ কচ তিতা লিখিলোঁ এতিয়া চোৱা ইয়াতে কচ কচ যাবগৈ থাকিল কি ছাইন আৰু এইটো এইটো যাবগৈ মানে চাইনি থাকিল মানে এইখিনি দি এইখিনি এইটোৱে এইটো কাটিল কচে কচ কাটিল বাকী থাকিল কি ছাইন তিতা ছাইন তিতা গৈ ওপৰত ছাইন ছাইন স্কুৱাৰৰ লগত পূৰণ হ'লে চাইন কিউব তিতা হৈ যাব মানে তিনিটা হৈ যাব তাৰপিছত মাইনাছ আছে মাইনাছ দি দিলোঁ এইটো তেনেকুৱা হ'ব চোৱা চাইন চাইন কাটি দিলে এইটোৱে এইটো কাটি দিলে থাকিল কি কচ কচ গৈ কচ স্কুৱাৰ পূৰণ হ'লে কচ কিউব তিতা হৈ যাব এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল এইটো চাইন কিউব তিতা মাইনাছ কচ কিউব তিতা এটা সূত্ৰত গৈছে সূত্ৰটো মই দেখুৱাই আছোঁ চোৱা তোমালোকৰ মুখস্থ নাথাকিলে কৰি ল'বা চোৱা এইটো এটা সূত্ৰ এ কিউব মাইনাছ বি কিউবৰ সূত্ৰত গৈছে এইখিনি এইখিনিক এ কিউব ধৰিলা এইখিনিক বি কিউব এ কিউব মাইনাছ বি কিউব চোৱা একোব মাইনাছ বি কিউবৰ সূত্ৰটো কেনেকুৱা এ মাইনাছ বি ইন্টু এ স্কোৱেৰ প্লাছ বি স্কোয়াৰ প্লাছ এ ইনটো বি তেনেহ'লে চোৱা আমি এইটো এই একিউব মাইনাছ বি কিউবৰ সূত্ৰত ভাঙি দিওঁ একিউব মাইনাছ বিকিউবৰ সূত্ৰ হৈছে এ মাইনাছ বি এ মানে হৈছে চাইন তিতা মাইনাছ বি বি মানে হৈছে কচ তিতা ইন্টু এ স্কোৱেৰ এ স্কোৱেৰ মানে হৈছে চাইন স্কুৱেয়াৰ তিতা এ স্কোৱাৰ প্লাছ বি স্কোয়াৰ বি স্কোৱেৰ মানে কচ স্কোয়াৰ তিতা এ স্কোৱেৰ প্লাছ বি স্কোৱেৰ প্লাছ এ বি এ মানে হৈছে চাইন তিতা বি মানে হৈছে কষ্টিটা আৰু ইয়াতে ওপৰত ব্ৰেকেট ক্ল'জ কৰিলোঁ এতিয়া চোৱা তলত যেনেকুৱা আছে তেনেকুৱা লিখি লওঁ এবাৰ কষ্টিটা চাইন তিতা ইনটো চাইন তিতা মাইনাছ কষ্টিটা এতিয়া ওপৰত চোৱা ইয়াতে চাইন তিতা মাইনাছ কস্তিটা আছে তলতো চাইন তিতা মাইনাছ কস্তিটা আছে সেইখিনি আমি কাটি দিব পাৰিম কাটি দিলোঁ বাকী থাকিল কি এইখিনি এবাৰ লিখি দিওঁ এতিয়া চোৱা ইয়াতে বাকী আছে ছাইন স্কোয়াৰ প্লাছ কচ স্কোৱেয়াৰ এইখিনি লিখিমতো প্লাছ চাইন তিতা কচ তিতা চোৱা এই ছাইন স্কোৱেয়াৰ প্লাছ কছ স্কোৱেৰ ঠাইত মই আৰু এটা বস্তু লিখিব পাৰিম চোৱা সূত্ৰটো তোমালোকে মুখস্থ কৰি থাকিলেতো ভাল কথা চোৱা ছাইন স্কোৱেয়াৰ প্লাছ কচ স্কোৱেয়াৰ তিতা ইকুৱেল ওৱান হয় তেনেহ'লে মই এইখিনি আকৌ লিখোঁতে ছাইন স্কোৱেৰ প্লাছ কচ স্কোৱেৰ ঠাইত মই ওৱান লিখি দিম চ' চাইন স্কুৱাৰ তিতা প্লাছ কচস্কোৱাৰ তিতা ইকুৱেল ওৱান এইটো আমি জানো আৰু বাকী আছে চাইন তিতা কষ্ট তিতা এইখিনিও লিখি দিওঁ প্লাছ চাইন তিতা কষ্টিতা আৰু তলত কি আছে চোৱা ছাত্ৰ ছাত্ৰীসকল কষ্ট তিতা আৰু চাইন তিতা আছে লিখি দিওঁ কষ্টিতা চাইন তিতা এতিয়া চোৱা এইখিনিক মই এনেদৰে লিখিব পাৰিম যে ওৱান বাই কষ্টিতা চাইন তিতা এবাৰ কষ্টিতা চাইন তিতা মানে চোৱা ওৱানৰ তলতো এইখিনি আছে চাইন তিতা কস্তিতাৰ তলতো এইখিনি আছে গতিকে মই ওৱান বাই চাইণ্টা কস্তিতা এবাৰ লিখিব পাৰিম প্লাছ আছে প্লাছ দি পেলাই চাইণ্টা কস্তিতা ডিভাইডেড বাই কষ্টিতা চাইন তিতা লিখিব পাৰিম চাইন তিতা কস্তিতা ডিভাইডেড বাই কষ্টিতা চাইন তিতা এতিয়া চোৱা এইখিনি এনেকুৱা লিখাত আমি দেখিছোঁ ওপৰতো চাইন তিতা কষ্ট তিতা আছে তলততো কষ্টিটা চাইন তিতা আছে তেনেহ'লে এইটো কাটি দিব পাৰি আছোঁ বাকী থাকিল কি ছ ওপৰত ওৱান বাকী আছিল ওৱান লিখিছোঁ আৰু যেনেকুৱা আছে তেনেকুৱা লিখিছোঁ কষ্ট তিতা চাইন তিতা লিখি দিছোঁ তলত তাৰপিছত প্লাছ ইয়াতে কি থাকিল এইটো এইটোতো একবাৰ গৈছে একহে থাকিল এতিয়া চোৱা ইয়াতে কি আছে চ ইয়াতে আছে ওৱান বাই কষ্ট তিতা ওৱান বাই চাইন তিতা মানে ওৱান দুয়োটাৰ ওপৰত আছে তেনেহ'লে ওৱান বাই কচ তিতাক আমি কি লিখিব পাৰিম চেক তিতা লিখিব পাৰিম চোৱা সূত্ৰবোৰ তোমালোকে মুখস্থ কৰি ৰাখিবা কচৰ ওলোটা চেক হয় তেনেহ'লে ওৱান বাই কচক আমি চেক লিখিব পাৰোঁ আৰু ওৱান বাই চাইনক আমি কচেক লিখিব পাৰিম কচেক তিতা তাৰপিছত প্লাছ ওৱান আছে প্লাছ ওৱান চোৱা মই সূত্ৰটো দেখুৱাই আছোঁ তোমালোকক চোৱা ওৱান বাই কচ তিতাক মই চেক তিতা লিখিব পাৰিম আৰু ওৱান বাই চাইন তিতাক মই কচেক তিত লিখিব পাৰিম সেইকাৰণে চোৱা ওৱান বাই কচ তিতাক মই চেক তিতা লিখিছোঁ ওৱান বাই চেণ্টিটাক মই কচেক তিতা লিখিছোঁ আৰু প্লাছ ওৱান আছে প্লাছ ওৱান দি দিছোঁ এতিয়া সিহঁতে প্ৰমাণ হৈ গৈ আৰু প্ৰমাণত প্লাছ ওৱানটো আগত দি আছে তেনেহ'লে প্লাছ ওৱানটো মই আগতে দি দিওঁ তাৰপিছত এইখিনিক পিছত দি দিওঁ ওৱান প্লাছ চেক তিতা কচেক তিতা এনেকুৱা প্ৰমাণত দি আছে প্লাছ ওৱানটো আগত দিছে আৰু এইকেখিনি পিছত দিছে এনেকুৱা প্ৰমাণৰ একৰ্ডিং মই লিখি দিছোঁ এতিয়া ইয়াতে প্ৰমাণ হৈ গৈছে এবাৰ চাই লোৱা তোমালোকে প্ৰমাণ কি কৰিবলৈ দিছে আৰু প্ৰমাণ আমি কি কৰিলোঁ এইটো চোৱা ছাত্ৰ ছাত্ৰীসকল আমাক প্ৰমাণ কৰিবলৈ দিছিল ওৱান প্লাছ চেক তিতা কচেক টিটা তেনেহ'লে আমি প্ৰমাণ কৰিছোঁ চোৱা তলতে এইটো ওৱান প্লাছ চেক তিতা কচেক টিটা এতিয়া ইয়াতে আমাৰ লেফ্ট চাইড আৰু ৰাইট চাইড সমান ওলাই গৈছে মানে আমাৰ প্ৰমাণটো কমপ্লিট হৈ গৈছে এল এইচ এছ ইকুৱেল আৰ এইচ এছ প্ৰুভ এতিয়া ইয়াতে চোৱা থাৰ্ড পাৰ্টটো সমাপ্ত হৈছে এতিয়া ফ'ৰ্থ পাৰ্টটো কৰোঁ এতিয়া ছ' ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যন নম্বৰ ফাইভৰ ফ'ৰ্থ পাৰ্টটো চোৱা ইয়াতে দিয়া আছে ওৱান প্লাছ ছে কে ডিভাইডেড বাই চে কে ইকুৱেল ছাইন স্কুৱেয়াৰ এ ডিভাইডেড বাই ওৱান মাইনাছ ক চে চ' আমাক প্ৰমাণ কৰিব লাগে এই টু ইকুৱেল এ টো মানে দুইটো চাইড ইকুৱেল প্ৰমাণ কৰিব লাগে তেনেহ'লে আমি লেফ্ট চাইডটোক ল'ম লৈ পেলাই ৰাইট চাইডটোৰ নিচিনা দেখুৱাই দিম তেতিয়া আমাৰ প্ৰমাণ কমপ্লিট হৈ যাব চোৱা লেফ্ট চাইডটোত দিয়া আছে ওৱান প্লাছ চেক এ ডিভাইডেড বাই চেক এ এইটো এল এইচ এছ দি পেলাই লৈ লৈছোঁ মানে লেফ্ট হেণ্ড চাইডটো মই লৈছোঁ এতিয়া এইটোক ৰাইট চাইডৰ নিচিনা কৰি দেখুৱাম চোৱা প্ৰথমতে চোৱা এইটো মই কি কৰিম চোৱা আমি কচ আৰু ছাইন দেখুৱাব লাগে গতিকে চেকক আমি কচত লৈ আহিম আৰু এই চেককো আমি কছত লৈ আহিম চোৱা আমি সূত্ৰ জানো যে চেকক আমি ওৱান বাই কচে লিখিব পাৰোঁ তোমালোকে সূত্ৰটো চাই লোৱা মই দেখুৱাই আছোঁ চোৱা এই সূত্ৰটো চেক এ ইকুৱেল ওৱান বাই কছে মানে চোৱা চেকৰ ওলোটা কচ থাকে কচৰ ওলোটা চেক কচক আমি ওৱান বাই চেকে লিখিব পাৰিম আৰু চেকক ওৱান বাই কচে লিখিব পাৰিম সূত্ৰকেইটা মই বেলেগ এটা ভিডিঅ'ত ভালদৰে ডিছকাছ কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই ল'বা লিংক ডিছক্ৰিপশ্যনত পাই যাবা এতিয়া চোৱা চেকক আমি এনেদৰে লিখোঁ ওৱান বাই কচে আৰু তলতো চেক এ আছে এইটোক আমি ওৱান বাই কচে লিখি দিওঁ এতিয়া ওপৰতো এটা কাম কৰোঁ মই এলচিয়াম লৈ লওঁ লখাগু লৈ লওঁ চোৱা ওপৰত ইয়াৰ তলত একো নাই মানে ওৱান ওৱান আৰু কছ এৰ লখাগু কছ এ হ'ব এতিয়া চোৱা ওৱান কচ এট কছ এ বাৰ যাব কছ এ গৈ যদি ওৱানত পূৰণ হয় ওপৰত কছ এ এক গুণ কছ এ হৈ যাব তাৰপিছত প্লাছ আছে প্লাছ এইটো চোৱা কছ এ কছ এট এক বাৰ গৈছে এক গৈ একত পূৰণ হ'লে এক হৈ যাব আৰু তলত চোৱা যেনেকুৱা আছে তেনেকুৱা ৰাখোঁ ওৱান বাই কচে এতিয়া চোৱা এই কচে আৰু ইয়াৰ তলতো কচে এইটো আমি কাটিব পাৰিম এতিয়া বাকী থাকিল কি চোৱা তলত ওৱান থাকিল তলত ওৱানৰ কোনো ভেলু নাথাকে ওপৰত থাকিল কচ এ প্লাছ ওৱান কচ এ প্লাছ ওৱান এতিয়া চোৱা আমি প্ৰমাণ কৰিব লাগে চাইন স্কোৱাৰে ডিভাইডেড বাই ওৱান মাইনাছ কছে চোৱা তলত ইয়াতে একোৱেই নাই সেইকাৰণে চোৱা ওৱান মাইনাছ কছেৰে মই এইটোক পূৰণ কৰি দিম তলত এবাৰ ওপৰত এবাৰ ওৱান মাইনাছ ক আৰু ওৱান মাইনাছ কচে চ' তলে ওপৰে পূৰণ কৰিলে কি হয় মানে কটা কটি কৰিলে আকৌ আমি পুনৰ আগতটো পাই যাওঁ তেনেহ'লে চোৱা এতিয়া আমি কেলকুলেট কৰোঁ চোৱা এইখিনি ইয়াৰ লগত পূৰণ হৈ আছে তেনেহ'লে ওপৰত এবাৰ লিখি দিওঁ নহ'লে ডাইৰেক্টলি পূৰণ কৰি দিওঁ চোৱা ক ইন টু ওৱান কচে হ'ব তাৰপিছত এইটোৰ লগত চ' দুয়োটা ইয়াৰ লগত পূৰণ হৈ আছে কচে এইটো মাইনাছ প্লাছ মাইনাছ মানে প্লাছে মাইনাছে মাইনাছ কচে ইন্টু কচে কচ স্কুৱেৰ কচ স্কুৱেয়াৰ এ হৈ গৈছে এতিয়া ওৱানেৰে কৰিম চ' প্লাছে প্লাছে প্লাছ ওৱান ইন্টু ওৱান ওৱান হৈ যাব তাৰপিছত এইটো প্লাছে মাইনাছে মাইনাছ ওৱানেৰে এই গোটেইখিনি কৰি আছোঁ ওৱান ইন্টু কছে কচ এ হৈ যাব আৰু তলত চোৱা তলত ইয়াৰ তলত একো নাই মানে ওৱান আছে ওৱান এইখিনিৰ লগত পূৰণ হ'লে যেনেকুৱা আছে তেনেকুৱাই থাকিব ওৱান মাইনাছ কচ এতিয়া ইয়াতে চোৱা ইয়াতে মাইনাছ কচ এ দেখি আছোঁ ইয়াতে প্লাছ কচে দেখি আছোঁ দুয়োটা কাটি দিব পাৰিম এনেকুৱা কটাত কি থাকিল ওপৰত বাকী চোৱা মাইনাছ কচ স্কুৱাৰ এ আৰু প্লাছ ওৱান তেনেহ'লে মই এইটো কেনেকুৱা লিখিব পাৰিম যে ওৱান মাইনাছ কচ স্কুৱাৰ এ চোৱা প্লাছৰ ওৱান আৰু মাইনাছত কচ স্কোৱেয়াৰ এ আৰু তলত আছে ওৱান মাইনাছ কচ এতিয়া চোৱা আমি এটা সূত্ৰ জানো যে ছাইন স্কোৱেৰ তিতা প্লাছ কচ স্কোৱেৰ তিতা ইকুৱেল ওৱান হয় তেনেহ'লে ইয়াতে আছে ওৱান মাইনাছ কচ স্কোৱেৰে ইয়াৰ পৰা মই এই সূত্ৰটো বনাব পাৰিম চোৱা ওৱান মাইনাছ কচ স্কোৱেয়াৰ হ'ব লাগে তেনেহ'লে এই চাইডত মই ছাইন স্কোৱেয়াৰ ৰাখি দিলে ছাইন স্কোৱেয়াৰ থিতাটো ৰাখি দিলে সেই চাইডত হৈ যাব ওৱান আৰু প্লাছত কচ স্কোৱেয়াৰ তিতা সেই চাইডত নিলে মাইনাছ কচ স্কোৱেৰ থিতা হৈ যাব চোৱা ওৱান মাইনাছ কচি স্কোৱেৰ তিতা ইকুৱেল ছাইন স্কোয়াৰ থিটা তেনেহ'লে ইয়াতো চোৱা ওৱান মাইনাছ কচ স্কোয়াৰ থিটাৰ টাইতে আছে তেনেহ'লে আমি ওৱান মাইনাছ কচ স্কোয়াৰ থিটাৰ টাইত ছাইন স্কোৱেয়াৰ তিতা লিখিব পাৰোঁতো তেনেহ'লে ওৱান মাইনাছ কচ স্কোয়াৰ এঠাইত মই ছাইন স্কোয়াৰ এও লিখিব পাৰিম চ' ওৱান মাইনাছ কচ স্কোৱাৰ এঠাইত মই ছাইন স্কোৱেৰে লিখিছোঁ এই সূত্ৰমতে এতিয়া তলত আছে চোৱা ওৱান মাইনাছ কচ এ এতিয়া চোৱা এনেকুৱা লিখাত আমাৰ যিটো প্ৰমাণ কৰিব লাগে এইটো প্ৰমাণ হৈ গৈছে ওপৰত চাইন স্কুৱাৰে ৰাখিব লাগে আৰু তলত ওৱান মাইনাছ কচে লাগে হৈ গৈছে ইয়াতে আমাৰ লেফ্ট চাইড আৰু ৰাইট চাইড ইকুৱেল হৈ গৈছে এতিয়া ইয়াতে অংকটো সমাপ্ত হৈছে আমি দুই চাইডক ইকুৱেল কৰি দেখুৱাইছোঁ চোৱা লেফ্ট চাইডটোক লৈছোঁ ৰাইট চাইডটোৰ নিচিনা বনাই দেখুৱাইছোঁ তেনেহ'লে ইয়াৰ পৰা প্ৰমাণিত হ'ল যে দুই চাইড সমান আৰু ইয়াতে আমাৰ অংকটো সমাপ্ত হৈছে আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত যদি কোনো ধৰণৰ অসুবিধা হয় মোক কমেণ্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ